মোর বয়স তেতিয়া 17 বছর। মই প্রেমত পড়েছিল ভূপেন হাজরিকার এজন মানুহ মোর দেউতাতকৈও বয়সত ডাঙর। সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 4টা দশকৰ সংগী কল্পনা ৰাজমীৰ সদ্য প্ৰকাশিত আৰু সদ্য উন্মোচিত আত্মজৈৱনিক গ্ৰন্থ ভূপেন হাজৰিকা এজ আ নিউ হিমত জীৱনৰ বহু ব্যক্তিগত অকথিত তথ্য ৰাজহুৱা কৰিছে কল্পনা ৰাজমীয়ে। 8 ছেপ্টেম্বৰ উপজা দিনটোত ভূপেন হাজৰিকাৰ অন্তিম ঠিকনা মায়ানগৰী মুম্বাইত উন্মোচন কৰা হয় গ্ৰন্থখনি। মুম্বাইৰ তাজ হোটেলত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত 8 ছেপ্টেম্বৰত গ্ৰন্থখন উন্মোচন কৰে কল্পনা লাজমীৰ মাতৃ প্ৰখ্যাত চিত্ৰশিল্পী ললিতা লাজমীয়ে। বৃক্ষৰোগত আক্ৰান্ত কল্পনা লাজমীয়ে বিচনাৰ পৰাই দিলে গ্ৰন্থখনৰ বাৰ্তা। এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত উপস্থিত থাকে বলিউডৰ খ্যাতনামা ছবি নিৰ্দেশক শ্যাম বেনেগাল, মহেশ ভাট, জাহ্নু বৰুৱা, চিত্ৰনাট্যকাৰ প্ৰসূন যোশী, অভিনেতা আদিল হুছেইন, অভিনেত্ৰী হুমা কুৰেশী, ৱাহিদা ৰহমান, দলি ঠাকুৰ আদি কেইবাগৰাকীও খ্যাতনামা শিল্পী। সুধাকণ্ঠৰ মহাপ্ৰয়াণৰ 7টা বছৰ পাৰ হৈ যোৱাৰ পাছত প্ৰকাশ পোৱা আত্মজৈৱনিক গ্ৰন্থ ভূপিন্দা এজ আই নিউ হিমৰ 10 নম্বৰ পৃষ্ঠাত কল্পনা লাজমীয়ে উল্লেখ কৰিছে প্ৰথমবাৰৰ বাবে ভূপিন্দাৰ সাক্ষাৎ লাভৰ কথা। ৪১ পৃষ্ঠাত কল্পনা লাজমীয়ে বৰ্ণনা কৰিছে ভূপিন্দাই তিৰস্কাৰ কৰাৰ কথা। মই তেতিয়া ভূপিন্দাৰ সংগীতানুষ্ঠানৰ দায়িত্ব চম্ভালিছিলো। কলিকতাত দুই দালালে ভূপিন্দাক ঠগি আহিছিল। মোৰ সহ্য হোৱা নাছিল। দুই দালালৰ সন্মুখতে ভূপেন্দাই মোক তিৰস্কাৰ কৰি কৈছিল, তই মোৰ জীৱনলৈ অহাৰ পাছতে সৰস্বতীটো গুলেই লক্ষ্মীও পলাব। মই তেতিয়া বহুত কান্দিছিলো। গ্ৰন্থখনৰ 52 পৃষ্ঠাত উল্লেখ আছে, কল্পনা তুমি জানানে, মই যেতিয়া 16 বছৰীয়া আছিলো মোক এগৰাকী জ্যোতিষীয়ে কৈছিল মোৰ জীৱনত এগৰাকী মহিলাৰ আগমনে বৃহৎ পৰিৱৰ্তন আনিব, যিগৰাকী মোৰ মাতৃ, ভগ্নী, কন্যা বা পত্নী কোনো নহয়। চাৰিটা দশকৰ সংগী কল্পনা লাজমীয়ে ভূপেন্দাৰ ব্যক্তিগত জীৱনৰ এনে বহু কথা সন্নিৱিষ্ট কৰিছে ভূপেন্দা এজ আই নিউ হিম নামৰ গ্ৰন্থখনত। উল্লেখযোগ্য যে কল্পনা লাজমীৰ নতুন গ্ৰন্থখনে উন্মোচন কৰিছে সুধাকণ্ঠৰ বহু নজনা কথা, মুকলি কৰিলে কল্পনাৰ সান্নিধ্যৰ ভূপিন্দাৰ সুখ দুখ বিষাদ আৰু ট্ৰেজেডি। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।